নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল ভিডিঅ' বুলি নহয় বিশেষ এটা কথাৰ কাৰণেহে আপোনালোকৰ ওচৰলৈ এনেকৈ আহিছোঁ আৰু আজি গোটেই দিনটো মনটো বহুতেই বেয়া এতিয়া মানে এনেকুৱা মাথা বিষাইছে ইমানেই মাথা বিষাইছে এওঁ মানে এতিয়া মালিচ কৰি পেলাই মই বোলো তুমি অকণমান মোক কেমেৰাটো ধৰি দিয়াচোন ভিডিঅ' বুলি নহয় বোলো মনত কেইটামান কথা একদম উখ উখল মাখল লাগি আছে সেইকাৰণে আহিছোঁ আপোনালোকৰ ওচৰত প্ৰকাশ কৰিবলৈ আৰু আপোনালোকক আগতেও কৈছোঁ যে এনেকুৱা কিছুমান মোৰ মনত অশান্তি লাগি থাকিলে আপোনালোকৰ লগত ব্যক্ত কৰিলে ভাল লাগে সকলোখিনি কৰিব নোৱাৰিলেও তাৰ কিছু অংশ আপোনালোকৰ মাজতে মই দাঙি ধৰিছোঁ প্ৰথম কথাটো হৈছে মোৰ প্ৰতি মানুহৰ বেয়া ভাৱটো এটা কাৰণেই হৈছে একাংশ দেই সকলোৱে কথা কোৱা নাই এশৰ ভিতৰত দহ শতাংশ মানুহৰ বেয়া হৈছে সেইকাৰণে সেই দহ শতাংশ মানুহখিনি এৰাই চলি পেলাই মই নব্বৈ শতাংশ মানুহক লৈ আগবাঢ়ি গৈ আছোঁ আৰু আজি মোৰ লগত যিটো ঘটনা হৈছে সঁচাকৈ সেইটো কাৰণে মানে মনটো কোনে ক'লে কি হ'ল কি কথা আৰু ভাবি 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 মই ৰাতিপুৱা কোনে কোনে খোজ কাঢ়ে কোন যায় সেইকণ সময়ত মই সেইটো এতিয়া অকণমান অনুসন্ধান কৰিছোঁ দুই একে কৈছে বাৰু কথাটো আৰু বেয়া পোৱা কাৰণটো কি জানে মানে মোক হিংসা বুলি নকওঁ মানে মোক বেয়া পোৱা কাৰণটো মোৰ প্ৰতি মানুহৰ বেয়া ভাৱ কিয় হয় বা মোক মানুহে দেখা দেখিকে দেখা দেখিকে মই আপোনালোকক কৈছোঁ দেখা দেখিকে ঘৰৰ সন্মুখত স্কুটি এখন থ'ব নোৱাৰে সেইখন কাটিব বা মোৰ ঘৰৰ ভিতৰত বেয়া বস্তু দলিয়াব লদি চপৰা মাৰি পেলাই টিঙৰ ওপৰত টিঙত মানে লদি চপৰা মাৰে মানে পাথৰ মাৰে আৰু পাথৰ মাৰি মোৰ ওপৰৰ ঘৰৰ গোটেই গ্লাছ ভাঙি থৈছে সেইখিনিও আপোনালোকক দেখাইছোঁ অকণ ধৰাচোন কেমেৰাটো মই দেখাইছোঁ আপোনালোকক কিমানখিনি ঘটনা আমাৰ লগত আমাৰ ঘৰখনৰ লগত বিশেষকৈ হৈ আছে মানে এটাই কথা আমি ভিডিঅ' বনাব নালাগে এটাই কথা আমাৰ ল'ৰা ছোৱালীকেইটাৰ যোনটো ৰুমত থাকে কাকো মাইনাহঁত সেই ৰুমটোত পাথৰ মাৰি গোটেই গ্লাছ ঠান ঠান কৰি দিছিলে কেনেকুৱা এয়া কোন মানুহে কৰিছে বাৰু আপোনালোকক কৈছোঁ এয়া ক'ৰ মানুহে কৰিব লাগিব আৰু এই যে আজি আমাৰ লগত যিটো ঘটনা হৈছে সেইটো একদম এক ঈশ্বৰক দিছোঁ আৰু এটা আপোনালোকক কওঁ মই মানে ঘৰখন কেনেকৈ ৰাখিছোঁ সেইটো অকল মই জানো কিন্তু মোৰ এটাই দুখ মই মাইনাক মৰম কৰিব নালাগে মই মাইনাক নিজৰ ছোৱালীৰ দৰে ৰাখিব নালাগে মেইন পইণ্ট সেইটোৱেই কাৰণ কিছু কিছুৱে কমেণ্ট কৰে তোৰ কাৰণে আমাৰ বোৱাৰী এতিয়া এনেকুৱা হৈছে আমাৰ বোৱাৰীয়েও আমুক কৰিছে আৰে ভালহে পাব লাগে বহুতখিনি ভাল হৈছে আমাৰ ভিডিঅ' চাই বহুত শাহু বোৱাৰী বহুত মিলত থাকে বহুত মিল হৈ থাকে আমি ভাল পাওঁ বহুতক দেখোঁ এগৰাকী গুৱাহাটীৰ মানে মোৰ লগত মানে মই বহুত ভাল পাওঁ আমাৰ বয়সৰে হয় তেওঁ বোৱাৰীৰ লগত তেওঁ জীয়ৰীৰ লগত কি সুন্দৰকৈ থাকে বোৱাৰী মানে ঘূৰিবই নোৱাৰি বোৱাৰী বুলি আৰু ভাল লাগে সেইবিলাক দেখিলে আৰু আমি সদায় পজিটিভটো ভাবোঁ আমি সদায় মানে মানুহৰ একদম শুদ্ধটো হ'ব লাগে মানুহৰ দুমুখীয়া চৰিত্ৰ হ'ব নালাগে আজি মই মাইনাক কেনেকৈ ৰাখিছোঁ সেইটো মই জানো মই দুমুখীয়া নহয় মই জানো আজি মাইনাই কিবা এটা কথা মোক টানকৈ ক'লোঁ ময়ো তাইক টানকৈ ক'লোঁ সেইটো আমি আমাৰ মানে মনলৈ নাহে এইটো যে কথাটো যে আমাক ধৰি থাকিব লাগিব সেইটো মনলৈ নাহে আৰু আজি যে এই ঘটনাবিলাক হৈছে বা আগতেও যে এই ঘটনাবিলাক হৈছে আমাৰ মাইনাই প্ৰথম অৱস্থাৰ পৰা ভিডিঅ' বনোৱাৰ পৰা আমি ছাপৰ্ট কৰি আহিছোঁ আৰু আমাৰ ঘৰত তেনেকৈ হাই কাজিয়া নায়েই দেই দেখা পাই আছে মানুহে যে মিলা প্ৰীতি আমি ঘৰখন কেনেকৈ থাকোঁ আৰু সেইখিনিকে লৈ পেলাই মানে একাংশৰ কি হৈছে আমাৰ মানে এনেকুৱাকৈ মানে আমাৰ ভিতৰত মানে ম মনো মালিন্য বুলি কয় যে সেইটো কৰাবলৈ কিছুমান লাগি ধৰিছে আৰু মই যেতিয়া ভিডিঅ' বনাওঁ কিছুমানে মানে কয় এইটো মাৰে আমুক এই তো মাৰে আমুকটো ভিডিঅ' বনাইছে আমুকৰ ওপৰত আমুক তাৰপিছতে মই বোলো সেইবিলাক মানে কথাটো লগোৱা যুক্তিটো কি মানে মই ভিডিঅ' বনাব নালাগে আৰু মাইনাৰ বিষয়েও মোক বহুত কয় আৰু মই তেতিয়া মানে মাইনাক মানা কৰিব লাগিব যে ভিডিঅ' বনাব নালাগে আৰু মই এটা কথাই ক'ম মাইনা যেনেকুৱাই নহওক মই ছোৱালীৰ দৰে ৰাখিছোঁ মানুহে হিংসা কৰে মানুহে মোক বেয়া পায় আগতেও কৈছোঁ মানুহে হিংসা কৰিলে দুটকা ভৰাব আমাৰ ঘৰবিলাকৰ যিমানখিনি অনিষ্ট সাধন কৰিছে তাৰ পাছত তেওঁলোকৰ গাতেই কিন্তু সেইখিনি লাগিছে তেওঁলোকৰ গাতহে সেইখিনি মানে লাগি গৈছে আমি ভগৱানৰ কিবা আমি দুসাঁজ খায়েই আছোঁ খায়ে আছোঁ দুপইচা ভৰাইছে কিন্তু ভগৱানে যেতিয়া আমাক হিংসা কৰিলেহেঁতেন ভগৱানে আজি মোক এনেকৈ নাৰাখিলেহেঁতেন আৰু আপোনালোকৰ যিসকলে আমাৰ ভিডিঅ' চাই ভাল পায় যিসকলে আমাক অনুপ্ৰেৰণামূলক সুন্দৰ সুন্দৰ আমাক কমেণ্ট কৰে তেওঁলোকক ফটকুতি প্ৰণাম জনাইছোঁ আপোনালোকৰ কাৰণে আমি এতিয়া আগবাঢ়ি পেলাই ভিডিঅ'টো যিমানেই যি নহওক যোনকেইজনেই চাই ভিউজ আহক নাহক তথাপিতোতো দহজন হ'লেও আমাৰ ভিডিঅ' চাই আৰু সেই দহজন হৈছে আমাৰ শুভাকাংক্ষী বহুত আমাক ভাল পায় আমাৰ ভিডিঅ' চাই তেওঁলোকে কিবা এটা হ'লেও শিকিছে সেইকাৰণে তেওঁলোকে আমাৰ ভিডিঅ' প্ৰথমৰ পৰাই চাই আহিছে আৰু এতিয়া মেইন কথাটো মানে কৈয়ে আছোঁ আপোনালোকক মই মাইনাক কোনো প্ৰকাৰে মানে তাইক মই নিজৰ কৰি ৰাখিব নালাগে তেওঁলোকৰ নিচিনা সেইবিলাকৰ নিচিনাকৈ বোৱাৰীৰ লগত কাজিয়া পেচাল কৰি মোৰ বোৱাৰী যদি মই খেদি দিব লাগে মানে মই অত্যাচাৰ কৰিব লাগে তই এনেকৈ থাকিব নোৱাৰিবি তই আমুকটো কৰিব নোৱাৰিবি তই তামুকটো কৰিব নোৱাৰিবি এতিয়া আমাৰ মাইনাই পাকঘৰত ভাত বনাই এইমাত্ৰ মই ভাত কেইটামান বঢ়াই থৈ আহিছোঁ দিনৰে মাংস দালি চব আছে মই বোলো দেহা ময়ে বঢ়াই দিম দে ভাতকেইটা এতিয়া মই ৰখি থাকিলেহে হ'বনে মাইনাই বনাবহি মাইনাই বনাবহি যোনে যেনেকৈ সোনকালে পাৰোঁ যোনে যেনেকৈ সোনকালে পাৰোঁ কামটো হৈ গ'লেই হ'ল জেদ ভাৱ মোৰ মনত ইমান কোনো নাই সেইকাৰণে মাইনাক মই ধুনীয়াকৈ ৰাখিছোঁ আৰু তাই হ'লেও মোক মায়ে এইটো কৰিব সেইটো জেদ নকৰে জেদ ভাৱ নকৰে মই পিন্ধা মই খোৱা মই ফুৰিব যোৱা প্ৰত্যেকটোতে তাই মোক বাধা একেবাৰে নিদিয়ে আৰু ঠিক তেনেকৈ এতিয়া যদি মোক তাই বাধা দিয়ে মোৰ মনটো কেনেকুৱা লাগিব ঠিক মই তাইক বাধা দিলে তাই মনটো কেনেকুৱা লাগিব আগতে এইবিলাক পাৰ্ট হৈছোঁ সেইকাৰণে মই তাইক একোটা বাধা নিদিওঁ ভাল কামেইটো কৰি গৈ আছে তাই ৰান্ধিব পৰিব জানে সুন্দৰকৈ ঘৰখন পৰিচালনা কৰি ৰাখিব জানে কেনেকৈ এক হৈ থাকিব পাৰোঁ সেইটো জানে কিন্তু আজি যিবিলাক ঘটনা আমাৰ লগত হ'বলৈ ধৰিছে বা সিহঁতৰ লগতো সৰু সুৰাকৈ কিছুমান হৈ আছে যে এইবিলাকৰ মূল কাৰণটোৱে হৈছে কাকো মাইনা কাকো মাইনাত মানে মই মৰম কৰিব নালাগে আমি এনেকৈ থাকিব নালাগে আমি ভিডিঅ' বনাব নালাগে আমি মাইনাহঁতেই হওক বা আমিয়েই হওক ভিডিঅ' বনাই থাকোঁ আৰু কাৰো ঘৰত আমি অশান্তি কৰিবলৈ নেযাওঁ আৰু আপোনালোকক অতি সোনকালে জনাম মই কোনে এই কামটো কৰিছে আৰু এতিয়া মোৰ মানে সেই কথাটোৱে মনলৈ বাৰে বাৰে আহিছে কম বাৰু ডাঙৰ কাম কৰিছেনে চাওকচোন মই চুলাই মদ বেচি ঘৰ গাড়ী বনাইছোঁ আৰু চুলাই মদ যিটো নেকি মই সদায় বিৰোধিতা কৰি আহিছোঁ চুলাই মদক লৈ মদক লৈয়ে বিৰোধিতা কৰি আহিছোঁ যে মদে মানুহক শেষ কৰে আৰু সেই ইমান বেয়া অপবাদটো মোক দিছে গতিকে মোৰ আজি বেলেগ কথা মনলৈ অহা নাই এইখিনিয়ে আহিছে আৰু বেছিকৈ দকৈ ভাবিলে মানে মানুহজনী কিবা একদম চকু পানীহে ওলায় গতিকে মই এটা কথাই কৈছোঁ এয়া চকু পানী কিন্তু দুৰ্বলতাৰ চকু পানী নহয় এয়া হৈছে এটা মানে মোৰ এটা মই সংকল্প লৈছোঁ নিজেই এটা মই নিজেই সংকল্প লৈছোঁ আৰু ল'ৰা ছোৱালীহালকো কৈছোঁ সিহঁতেও ভাবি আছে মাই মোক কিয় নজগা ৰাখি কণসমূহত কোন হ'ব পাৰে কোনে কৰিলে এনেকুৱা কোনে কৈছে এনেকৈ এটা কথা স্পষ্টকৈ শুনক এই ৰঙা টিং দিয়া ঘৰৰ মানুহবোৰেই চুলাই মত বেচে কম ডাঙৰ কথা কৈছিলে আমাৰ চাৰিআলিৰ লগতে আমাৰ ৰঙা টিং দিয়া ঘৰটো তেওঁলোকেতো সেইটোৱে সুধিব নেকি গতিকে মই পুলিচকো ধমকি দিয়া নিচিনা মই ভাবিছিলোঁ যেতিয়া পুলিচ আহে মই থকমত খাইছিলোঁ যে মই ভিডিঅ' যিহেতুকে বনাই থাকোঁ ক'ৰবাত কেনেবাকৈ কিবা কোনোবাই আকেজতে তেনেকৈ কিবা পুলিচত দিলে নেকি মই প্ৰথম সেই বুলি ভাবিছিলোঁ যেতিয়া তেওঁলোকে কলাটো খুলিবলৈ ধৰোঁতে মই তেতিয়া তেওঁলোকে কৈছে যে মদ বেছি আপুনি চুলাই মদ বেচিয়ে ঘৰ কেনেকুৱা ঘৰ থাকোঁতে আপুনি এইবিলাক বোলে চুলাই মদ বেচি বেছিয়ে বোলে মদ বেছি বেছি আপুনি গাড়ী আৰু ঘৰ লৈছে বনাইছে তেতিয়া মই তেওঁলোকক উভতি ধৰিছোঁ যে আপোনালোকে আচলতে ক'ত আহিছিলে তেতিয়া তেওঁলোকে গৈছে আমুল গাঁওখনলৈ তেতিয়া মোৰ মনটো কেনেকুৱা লাগিব যে কোনে ক'লে বোলে আমুকে কৈছে গতিকে এটা কথাই কৈছোঁ যিমানেই মোক বেয়া অপবাদ নিদিয়ক কিয় যিমানেই মোক বেয়া বুলি নাভাবক কিয় কিন্তু ভগৱানৰ দৃষ্টিত যদি বেয়া কাম কৰিছোঁ এদিন এনেও চকুত মানে ধৰা পেলাই দিব দেই আৰু যিসকলে মোৰ লগত এইবিলাক কৰিছে তেওঁলোককো অতি সোনকালে মোৰ ওচৰলৈ আনি আছে মই ভগৱানকে দিছোঁ সেইখিনি আৰু আজি প্ৰসাদ দিলোঁ দুপৰীয়া সকলোকে ভগাই দিছোঁ আজি দুপৰীয়া মই মালিনী থানৰ পৰা অনা শুকান প্ৰসাদ আজি তিয়াই মই এই ঘটনাটোৰ কাৰণে আজি সকলোকে বিলাই দিছোঁ ধূপ বন্তি আজি তিনিবাৰে লগালোঁ মানে মোৰ মনলৈ বাৰে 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 মানে মোক সেইটো কথাকেই আহি আছে গতিকে আপোনালোকৰ ওচৰত ব্যক্ত কৰিলোঁ আৰু আপোনালোকক এটা কথাই কৈছোঁ যদি অজানিতে আপোনালোকক মই কিবা বেয়া সংবাদ দিছোঁ বা মোৰ ভিডিঅ' আপোনালোকে বেয়াটো পাইছে তেনেহ'লে প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব আৰু মোৰ অপৰাধ এইটোৱেই হ'ল নেকি যে মোৰ বোৱাৰীজনীক আচলতে মই এনেকৈ ৰাখিব নালাগে আৰু মই মই যেতিয়া বোৱাৰীজনীক এনেকৈ ৰাখোঁ বহুত বোৱাৰীয়ে তেতিয়া শাহুৱেহঁতক কয় যে এইগৰাকীৰ মা মানে মা বুলি কয় আৰু এইগৰাকী খুৰীয়ে যেনেকৈ বোৱাৰীক মৰমকৈ কিয় আপোনালোকে মোক কৰিব নোৱাৰে নেকি তেতিয়া সেইসকলৰ গাত লাগি পেলাই সেইসকলেও মোক অনেক ধৰণৰ অপবাদ দিয়ে যে আপোনাৰ কাৰণে আমাৰ বোৱাৰীয়ে মোক এনেকুৱা কৰে আমাৰ বোৱাৰীক আমুকটো পিন্ধিবলৈ লাগে সেইটো কথা নহয় আপোনালোকে যেনেকৈ ভাবিছে আগৰ দিনত আপোনালোকে যিখিনি কষ্ট পাইছে সেইখিনি যে এতিয়া বোৱাৰীকো দিম সেইখিনি কথা নহয় আপুনি আপোনাৰ জীয়ৰীক যেনেকৈ ৰাখে আপুনি বোৱাৰীজনীক তেনেকৈ ৰাখক এৰা ধৰাৰ মাজেৰে আপোনাৰ আপুনি কৰি চাব আপোনাক কিবা এটা ক'লে আপুনিও তেনেকৈ ক'লে উত্তৰটো দিলে এৰা ধৰাৰ মাজেৰে যেতিয়া চলিব তেতিয়া চাব আপোনাক ঘৰখনত হাই কাজিয়া নহয় কেতিয়াও আপোনাৰ ওচৰৰ পৰা সূত্ৰ পোৱাৰী আঁতৰি যাবলৈ মন নকৰিব সেইখিনিকে ক'লোঁ বাকী মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কিন্তু ক'ম লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে ভালকৈ আহিম দেই এতিয়া নমস্কাৰ জনাইছোঁ সকলোকে